অবশেষত যেন হাইঠা মাটিত পৰিল। নেচ পেলাবলৈ বাধ্য হল মহাপরাক্রমী বুলি জ্ঞান করা হিমন্তৰ সরকার, উচ্চ ন্যায়ালয়ৰ ওচৰত নতহিৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ সরকারৰ। শ'লঠেকত পৰি হাৰ মানিলে হিমন্ত বিশ্ব শর্মাৰ সরকারে। এনকাউন্টাৰৰ পাছত এইবাৰ বুলডজাৰক লৈ মুখ থেকেচা অসম সরকারৰ। বত্ৰদোৱা বুলডজাৰ কাণ্ডক লৈ হেন হোৱা সরকাৰ অবশেষত হলগৈ ফেঁচাটো। উত্তৰ প্ৰদেশৰ বুলডজাৰ ৰাজনীতি কৰি নিন্দিত হল হিমন্ত বিশ্ব শর্মাৰ সরকার। বত্ৰদোৱা বুলডজাৰ কাণ্ডক লৈ অবশেষত ফেঁচাটো হবলৈ বাধ্য হৈছে নিজকে মহাপরাক্রমী বুলি জ্ঞান কৰি অহা হিমন্ত বিশ্ব শর্মাৰ সরকার। বত্ৰদোৱাৰ সংখ্যালঘু লোকৰ বাসগৃহৰ ওপৰত বুলডজাৰ চলোৱা চৰকাৰী বিষয়াৰ বিৰুদ্ধে ক্ষুব্ধ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়। ইমানেই নহয়, দোষী চৰকাৰী বিষয়াক অতি শীঘ্ৰে শাস্তি প্ৰদান কৰিব লাগিব হিমন্ত বিশ্ব শর্মাৰ সরকারে। 15 দিনৰ ভিতৰতে শাস্তি দিব লাগিব দোষী চৰকাৰী বিষয়াক। চৰকাৰে ক্ষতিপূৰণ দিব লাগিব ভুক্তভোগী সংখ্যালঘু লোকক। বুলডজাৰেৰে তছনছ কৰা বাসগৃহও নিৰ্মাণ কৰি দিব লাগিব অসম চৰকাৰে। উল্লেখ্য যে যোৱা বৰ্ষৰ 21 মে'ত সংখ্যালঘু সম্প্ৰদায়ৰ এগৰাকী মাছমৰীয়া আৰক্ষীৰ জিম্মাত মৃত্যু ঘটিছিল। আৰক্ষীৰ পহাৰত লোকজন মৃত্যু হোৱাৰ অভিযোগ তুলি একাংশ লোকে বত্ৰদোৱা আৰক্ষী থানাত অগ্নি সংযোগ কৰে। ইয়াৰ পাছতেই জিলা প্ৰশাসনৰ সহযোগত আৰক্ষীয়ে থানাৰ অগ্নি সংযোগ কাণ্ডৰ লগত জড়িত থকা অভিযোগত কেইবাটাও পৰিয়ালৰ বাসগৃহ বুলডজাৰেৰে ভাঙি টছ নছ কৰি পেলায়। চৰকাৰৰ এই আইন বিৰোধী কাণ্ডৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ 3/2022 গোচৰ ৰুজু কৰি এই ঘটনাৰ বিৰুদ্ধে বিচাৰ আৰম্ভ কৰে। যোৱা 17 নৱেম্বৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে এই গোচৰৰ শুনানি গ্ৰহণ কৰা চৰকাৰ তথা গৃহ বিভাগক তীব্ৰ ককৰ্থনা কৰে। ইমানেই নহয়, উচ্চ ন্যায়ালয়ে চৰকাৰ তথা গৃহ বিভাগক প্ৰশ্ন কৰিছিল, এয়া আৰক্ষীৰ আইনী ব্যৱস্থা অথবা তদন্ত নে গেং ৱাৰ? এছ পিক বুলডজাৰেৰে অভিযুক্তৰ ঘৰ ভঙাৰ ক্ষমতা কোনে দিলে? মঙলবাৰে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ আদালতে গোচৰটোৰ চূড়ান্ত শুনানি গ্ৰহণ কৰে। চূড়ান্ত শুনানি গ্ৰহণ কৰি ন্যায়াধীশ শইকীয়াই কয় যে দোষী চৰকাৰী বিষয়াক 15 দিনৰ ভিতৰতে চৰকাৰে শাস্তি প্ৰদান কৰিব লাগিব, লগতে ভুক্তভোগীসকলক ক্ষতিপূৰণো দিব লাগিব। ন্যায়াধীশৰ এই ৰায়ত নতজানো হৈ চৰকাৰে তদন্ত কৰি 15 দিনৰ ভিতৰতে শাস্তি প্ৰদান কৰা হ'ব বুলি অৱগত কৰিছে। ইফালে চৰকাৰী উদ্যতালীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ে কঠোৰ হোৱাত সন্তোষ প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠন আৰু সচেতন লোকে। ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাইছে অসম প্ৰদেশ তৃণমূল কংগ্ৰেছে। দলটোৱে ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাই কয় যে উত্তৰ প্ৰদেশৰ পৰা বুলডজাৰ ৰাজনীতিক কেৱল আদালতেহে বন্ধ কৰিব পাৰিব। বুলডজাৰ চলাইছিল তেওঁলোকৰ ঘৰত। এই বিষয়টোক কেন্দ্ৰ কৰি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা নিজাববীয়াকৈ গোচৰ ৰুজু কৰে আৰু শেহতীয়াভাৱে যি ৰায় দিলে এই ৰায়যোগে অসম চৰকাৰৰ গৃহ বিভাগক যি বিষয়াৰ নেতৃত্বত বুলডজাৰ চলোৱা হৈছিল সেই বিষয়ৰ বিৰুদ্ধে কঠোৰ শাস্তি বিহিবৰ কাৰণে নিৰ্দেশ দিছে। 15 দিনৰ ভিতৰত এই শাস্তি দিব লাগিব আৰু যি অভিযুক্তসকলৰ ঘৰ ভাঙি দিছিল বুলডজাৰেৰে সেইসকলৰ ঘৰ পুনৰ নিৰ্মাণ কৰি দিব লাগিব। এই ৰায়টো আমি অসম তৃণমূল কংগ্ৰেছ দলে মহামান্য আদালতৰ এই ৰায়ক আমি আদৰণি জনাইছো। এই কাৰণে যে উত্তৰ প্ৰদেশৰ আৰ্হিত, উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰৰ আৰ্হিত, অসমৰ বিজেপি চৰকাৰে বুলডজাৰ চলোৱাৰ ইয়াত যি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে বা যিধৰণে কাম কাজ কৰিছে এই অপসংস্কৃতিবোৰ যাতে একমাত্ৰ ৰোধ কৰিব পাৰিব একমাত্ৰ আদালতে। আৰু সেই আদালতক আমি বিশ্বাস কৰোঁ, আদালতৰ ওপৰত আমাৰ আস্থা আছে আৰু মহামান্য আদালতে সেই নিৰ্দেশৰ জৰিয়তে অসম চৰকাৰৰ গৃহ বিভাগক কঠোৰ সকিয়নি প্ৰদান কৰিছে আৰু এই কথাটোত অসম চৰকাৰৰ গৃহ বিভাগে চূড়ান্ত লাজ পোৱা উচিত। মুঠতে নিজকে মহাপরাক্রমী বুলি জ্ঞান কৰি অহা হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে এটাৰ পিছত সিটো ন্যায়ালয়ৰ ককৰ্থনা খাবলৈ আৰম্ভ কৰিছে। ইয়াৰ পূৰ্বেও হিমন্ত বিশ্ব শর্মাৰ এনকাউণ্টাৰৰ নীতিক লৈও চৰকাৰৰ বিৰুদ্ধে কঠোৰ হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।